নমস্কাৰ 30 দিনত গণিত শিকোৱা সিৰিজৰ আজি ডে 7 আৰু আজি আমি আলোচনা কৰিম ভগ্নাংশৰ হৰণ এইটো ভিডিঅ'ত তোমালোকে ভগ্নাংশ এটা ভগ্নাংশৰ লগত কেনেকৈ হৰণ কৰিব লাগে বা অখণ্ড সংখ্যা এটা ভগ্নাংশৰে আমি কেনেকৈ হৰণ কৰিব লাগে বা ভগ্নাংশ এটা অখণ্ড সংখ্যাৰে আমি কেনেকৈ হৰণ কৰিব লাগে সেই গোটেইখিনি বস্তু আলোচনা কৰিম তো তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু ভগ্নাংশৰ হৰণ আৰম্ভ কৰাৰ আগতে মই এটা কথা ক্লিয়াৰ কৰি দিওঁ যে তোমালোকে ভগ্নাংশৰ হৰণ শিকাৰ আগতে তোমালোকে ভগ্নাংশৰ পূৰণটো ভালকৈ শিকিব লাগিব কাৰণ ভগ্নাংশৰ হৰণটোত কি হৈছে ম্যাক্সিমামখিনি আমি কাম কি কৰিব লাগে ভগ্নাংশৰ পূৰণৰ যিখিনি নিয়ম আছে সেইখিনি এপ্লাই কৰিব লাগে গতিকে তোমালোকে ভগ্নাংশৰ পূৰণৰ যদি নিয়মটো শিকি লোৱা নাই বা ভগ্নাংশৰ পূৰণৰ ভিডিঅ'টো চোৱা নাই তোমালোকে সেইটো ভিডিঅ' চাই লোৱা তাৰপিছত ভগ্নাংশৰ হৰণৰ এই ভিডিঅ'টো চাবা এতিয়া প্ৰথমতে আমি ভাবিছোঁ ভগ্নাংশৰে আমি কেনেকৈ হৰণ কৰিব লাগে সেই বিষয়ে আলোচনা কৰোঁ তো আমি উদাহৰণ হিচাপে লৈ কৰি দিছোঁ তোমালোকৰ বেছি সুবিধা হ'ব তেতিয়া সাপোজ এটা ভগ্নাংশ লৈছোঁ আমি কি 9 ভাগৰ 4 আৰু এইটো হৰণ কৰিব লাগে কিহেৰে আমি ধৰা হল এইটো হৰণ কৰিব লাগে আমি 3 ভাগৰ 2 ৰে হৰণ কৰিব লাগে ঠিক আছে এটা ভগ্নাংশ আছে আমাৰ 9 ভাগৰ 4 আৰু এই 9 ভাগৰ 4 ভগ্নাংশটো কিহেৰে হৰণ কৰিব লাগে 3 ভাগৰ 2 ৰে হৰণ কৰিব লাগে এতিয়া মই কৈছোঁ যে কি ভগ্নাংশৰ হৰণ বুলি ক'লে একো নাই তাত কি আছে পূৰণেই আছে ভগ্নাংশৰ হৰণটোত কি সোমাই আছে পূৰণ সোমাই আছে যদি আমি পূৰণৰ নিয়মখিনি যদি আমি ভালকৈ শিকিছোঁ তেনেহ'লে ভগ্নাংশৰ হৰণটো আমাৰ কাৰণে একদম সহজ হৈ যাব চাবা ইয়াতে কি কৰিব লাগে নিয়মটো তোমালোকৰ যিটো প্ৰথম ভগ্নাংশ আছে প্ৰথমতে যিটো ভগ্নাংশ আছে সেইটো কি কৰিব লাগে যেনেকৈ আছে তেনেকৈ লিখি ল'বা কিমান আছে এইটো 4/9 তো 4/9 হিচাপত এইটো লিখি ল'লা ঠিক আছে নেক্সট কি কৰিবা এই যিটো হৰণ চিন দেখিছা ইয়াতে এইটো আমাৰ কি আছে হৰণ চিন আছে তো এই হৰণ চিনটো আমি কি কৰিম এতিয়া পূৰণ চিন কৰি দিম এতিয়া হৰণৰ সলনি আমি কি লিখিম এবাৰ পূৰণ চিন লিখিম তাৰ পিছত যিটো আমাৰ ভগ্নাংশ আছে 2/3 যিটো ভগ্নাংশ আছে সেই 2/3 ভগ্নাংশটো আমি কি কৰিম ওলোটাকৈ লিখিব লাগিব তাৰ প্ৰতিক্ৰম এতিয়া প্ৰতিক্ৰম মানে আমি শিকিছোঁ যে প্ৰতিক্ৰম মানে কি হয় কোনো এটা বস্তু প্ৰতিক্ৰম মানে কি কোনো এটা সংখ্যাৰ প্ৰতিক্ৰম মানে কি যিটো সংখ্যাৰ লগত আমি কি সেই যিকোনো এটা সংখ্যা আছে সেই সংখ্যাটোৰ লগত আমি যি সংখ্যা পূৰণ কৰিলে কি হ'ব উত্তৰটো 1 হ'ব সেইটোকে আমি তাৰ কি বুলি কওঁ প্ৰতিক্ৰম বুলি কওঁ তো এতিয়া প্ৰতিক্ৰম বুলি ক'লে তোমালোকে একদম সিম্পল ভাষাত মনত ৰাখিবা যে কি ভগ্নাংশ এটাৰ যদি প্ৰতিক্ৰম লিখিব দিছে সেইটো সদায় কি ওলোটাকৈ লিখিব লাগে ওলোটা মানে কি যে যিটো লব আছে লবটো হৰ কৰি লিখিবা আৰু যিটো হৰ আছে আমাৰ হৰটো কি লিখিব লাগিব লব কৰি লিখিব লাগিব ঠিক আছে তো এতিয়া চাবা 3 ভাগৰ 2 যিটো আছে 3 ভাগৰ 2টো আমি কি কৰিম এতিয়া ওলোটাকৈ লিখিলে ওপৰত 3টো গুচি যাব আৰু তলত 2টো গুচি যাব বুজি পালা যেটো আমাৰ হৰ আছিলে হৰটো কি আছিলে ইয়াতে 3 আছিলে আৰু 3টো মই কি লিখিছো এবাৰ লব কৰি লিখিছো আৰু যেটো লব আছিলে আমাৰ 2 সেই লবটো মই কি কৰিছো এবাৰ হৰ কৰি লিখিছো ঠিক আছে মই আকৌ বুজাই দিছো চোৱা যদি এটা 5 ভাগৰ 2 এটা ভগ্নাংশ আছে ইয়াৰ প্ৰতিক্ৰম হলে কি হ'ব সেইটো হল ওলোটাকৈ লিখিব লাগিব যে 2 ভাগৰ 5 এইটোৱে হল ভগ্নাংশৰ প্ৰতিক্ৰম এতিয়া সেই বস্তুটো আমি ইয়াতে এপ্লাই কৰিছো যে 3 ভাগৰ 2 আছিলে 3 ভাগৰ 2টোৰ প্ৰতিক্ৰমটো কি লিখিছো মই 2 ভাগৰ 3 লিখিছো ওকে তো এতিয়া এইটো পূৰণ কৰি দিয়া ভগ্নাংশ পূৰণৰ নিয়ম যেটো আছিলে সেই নিয়মটো ইয়াতে এপ্লাই কৰিব লাগিব তো পূৰণ কৰিলে আমি কি কৰিব লাগিব কাটাকাটি কৰিব পাৰিলে যেটো যদি আমি কাটাকাটি যাতে নহলে কাটাকাটি কৰো নহলে আমি কি কৰো ডাইৰেক্ট পূৰণ কৰি দিও এটা যেহেতু 3 ৰে 9 কাটিব পাৰো আমি 3 3 গুণ 9 3 বাৰ যায় হয়নে আৰু 3 টো কিমান বাৰ যাব এটো একবাৰ যাব আকৌ 2 আৰু 4 কাটিব পাৰো আমি 2 ৰে 2 কিমান বাৰ যাব একবাৰ 2 ৰে 4 কিমান বাৰ যাব দুইবাৰ বাকি থাকিলে কি এতিয়া ইয়াতে ওপৰত থাকিলে 2 পূৰণ 1 2 আৰু তলত থাকিব বা এটো মই লিখি দিছো এবাৰ 2 পূৰণ 1 আৰু তলত থাকিব কি 3 পূৰণ 1 তো এই পূৰণ কৰিলে কিমান হ'ব 2 গুণ 2 আৰু 3 গুণ কিমান হ'ব 3 অৰ্থাৎ ভগ্নাংশৰ হৰণটা বুলি ক'লে মই কৈছিলো তোমালোকক যে পূৰণৰ নিয়মখিনি আহিব তো তোমালোকে যদি পূৰণটো ভালকৈ শিকি লৈছা তেনেহলে হৰণটো একদম সহজ হ'ব যে ফাৰ্স্ট এটা স্টেপটো আমি ভগ্নাংশৰ হৰণৰ নিয়মটো এপ্লাই কৰিব লাগে আৰু বাকিখিনি সবতে কি হয় পূৰণৰ নিয়মখিনি আহি যায় তো প্ৰথম নিয়মটো কি যে যেটো আমাৰ চিন আছে হৰণ চিনটো সেইটো আমি কি কৰিব লাগে প্ৰথমতে পূৰণ চিন কৰিব লাগে আৰু হৰণ চিনৰ পিছৰ যেটো ভগ্নাংশ আছে সেই ভগ্নাংশটো কি কৰিব লাগে সদায় ওলোটাকৈ লিখিব লাগে সেইটোৱে হল ভগ্নাংশৰ হৰণৰ নিয়ম ঠিক আছে ওলোটা লিখিব লাগে বা প্ৰতিক্ৰম বুলি কোৱা হয় সেইটো যে মই একদম এটা এক্সাম্পল লৈছো চাবা আৰু এটা যে a/b এটা ভগ্নাংশ আছিলে তাক আমি কিহেৰে হৰণ কৰিব লাগে c/d ৰে হৰণ কৰিব লাগে তো এটো কি হ'ব নিয়মটো এতিয়া a/b থাকিল আৰু হৰণৰ চিনৰ সলনি কি লিখিব লাগিব এতিয়া পূৰণ চিন আৰু এটো কি হ'ব এতিয়া ওলটি যাব ওলটি যোৱা মানে কি যে d টো ওপৰত গুচি যাব আৰু c টো তলত আহিব হৈ গল এতিয়া এখিনি পূৰণ কৰি দে a * d আৰু b * c যেটো পূৰণৰ নিয়ম আছিল তো এইখিনি হল ভগ্নাংশৰ হৰণৰ নিয়ম তো ভগ্নাংশ এটা ভগ্নাংশৰে হৰণ কৰা আমি শিকিলো হয়নে এতিয়া মই আৰু এটা এক্সাম্পল লৈ লৈছো চোৱা এবাৰ আমি মিশ্ৰ ভগ্নাংশৰ ক্ষেত্ৰত লৈছো যে মিশ্ৰ ভগ্নাংশ এটা লৈছো ধৰা হল 6 সমস্ত 3 ভাগৰ 2 আছে হৰণ আমি কি লৈছো এবাৰ 3 সমস্ত 12 ভাগৰ 1 ঠিক আছে 6 সমস্ত 3 ভাগৰ 2 আৰু 3 সমস্ত 12 ভাগৰ 1 এটো হল আমাৰ কি ভগ্নাংশ এটাৰ মিশ্ৰ ভগ্নাংশ এটা মিশ্ৰ ভগ্নাংশৰে হৰণ কৰিব লাগে তো এটো নিয়মটো কি হ'ব প্ৰথমতে আমি কি কৰিম মিশ্ৰ ভগ্নাংশটো সদায় আমি কি কৰিব লাগিব অপ্ৰকৃত ভগ্নাংশলৈ নি ল'ব লাগিব হেতু আমাৰ কাৰণে বেষ্ট হ'ব তো আমি এটো প্ৰথমতে অপ্ৰকৃত ভগ্নাংশলৈ নিম নিলে কি হ'ব এটো 3 সমস্ত 3 ভাগৰ কিমান হ'ব 6 3 18 18 দিয়ে 20 হৈ গল আৰু হৰণ চিনটো হৰণ চিনে থাকিলে এটো কৰা
12 ভাগৰ কিমান হ'ব 3 বাৰ 36 36 একে 37 গতিকে এইটো হ'ব আমাৰ কিমান 37 হৈ গ'ল তো এতিয়া ভগ্নাংশ হৰণৰ যিটো নিয়ম আছিল আমাৰ ভগ্নাংশ হৰণৰ নিয়মটো কৰা ইয়াতে তো হৰণৰ নিয়মটো কৰিলে কি হ'ব যে 3 ভাগৰ 20 আছে 3 ভাগৰ 20 টো থাকি গ'ল হৰণ চিনটো এটা কি দিব লাগিব ইয়াতে আমি পূৰণ চিন দিব লাগিব আৰু তাৰ পিছৰ যেটো ভগ্নাংশ আছিল সেই ভগ্নাংশটো কি কৰিম এতিয়া ওলোটাকৈ লিখি দিম অৰ্থাৎ ওপৰত 12 টো গুচি যাব তলত কি হ'ব 37 এটা ভগ্নাংশৰ যেটো পূৰণৰ নিয়ম আছিল সেই পূৰণৰ নিয়মটো আমি কি কৰিম ইয়াতে এপ্লাই কৰিম এতিয়া তো পূৰণ কৰিলে কি হ'ব এইটো তলৰটোৰ ওপৰটো ঘৰ কাটাকাটি যদি যায় আমি কাটাকাটি কৰিম তো 3 ৰে আমি 12 কাটিব পাৰোঁ কিমান হ'ব 3 4 গুণ 12 হৈ গ'ল আৰু বাকিটো ইয়াতে কাটাকাটি নাযায় গতিকে এনেকৈ থাকিব তো ওপৰত থাকিব কিমান 20 * 4 আৰু তলত থাকিব কিমান ইয়াতে 1 আছিল যেহেতু তো 1 * কিমান হ'ব এইটো 37 তো পূৰণ কৰি লিখা এইটো 4 বাৰ 4 20 কিমান হ'ব এইটো 80 আৰু তলত থাকিব কিমান 37 তো এইটো যদি আমি মিশ্ৰ ভগ্নাংশত লিখো সৰি মিশ্ৰ ভগ্নাংশত লিখো তেনেহলে কি হ'ব এইটো হৰণ কৰি দিয়া হৰণ কৰি দিলে কিমান হ'ব এইটো 2 সমস্ত 37 ভাগৰ 6 হৈ গ'ল ন এটোৱে হ'ল আমাৰ কি যে হৰণ ভগ্নাংশৰ যদি মিশ্ৰ ভগ্নাংশৰে হৰণ কৰিব লাগে বা যিকোনো ভগ্নাংশৰে হৰণ কৰাৰ নিয়ম এইটোৱে যে হৰণ চিনটো আমি প্ৰথমতে কি কৰিব লাগিব পূৰণ চিন কৰিব লাগিব আৰু পূৰণ চিনটো কৰাৰ পিছত পূৰণৰ নিয়মখিনি এপ্লাই কৰিলে হৈ গ'ল তো এইটো ভগ্নাংশৰে হৰণ কৰা হৈ গ'ল এবাৰ সেকেন্ড আমাৰ পইণ্টটো কি আছিল প্ৰথমটো যেহেতু হৈ গ'ল আৰু সেকেন্ডটো আছিল আমাৰ কি অখণ্ড সংখ্যা এটা ভগ্নাংশৰে হৰণ কৰিব লাগে তো এইটো কেনেকৈ কৰিম চোৱা অখণ্ড সংখ্যা ধৰা হ'ল এটা লৈছোঁ কি 12 হৰণ আমি কিমান লৈছোঁ 12টোক আমি ধৰা হ'ল 3 ভাগৰ 4 ৰে হৰণ কৰিব লাগে 12টোক আমি কিহেৰে কৰিব লাগে 3 ভাগৰ 4 ৰে হৰণ কৰিব লাগে তো এনেকুৱা ধৰণৰ এটা অখণ্ড সংখ্যা আছে প্ৰথমতে আৰু পিছত যদি ভগ্নাংশ থাকে তেনেহ'লে নিয়মটো কি হ'ব সেইটো শিকি লোৱা এতিয়া তো এইটো কেনেকৈ কৰিম চোৱা এতিয়া যে প্ৰথমতে আমি কি লিখিব লাগিব সেই একেই নিয়ম যে প্ৰথম যিটো হৰণ চিনটোৰ আগত যিটো সংখ্যা থাকে তাত কোনো চেঞ্জ নহয় তো আমি 12টো কি লিখিব লাগিব ইয়াতে 12 কৰি লিখিব লাগিব হ'ল নেক্সট হৰণ চিনৰ সলনি আমি কি চিন দিম আকৌ সেই পূৰণ চিন আৰু যিটো পিছৰ ভগ্নাংশ আছে সেই ভগ্নাংশটোক আমি কি কৰিম এতিয়া ওলোটা লিখিব লাগিব বা তাৰ কি লিখিব লাগিব প্ৰতিক্ৰমটো লিখিব লাগিব তো প্ৰতিক্ৰম লিখিলে এইটো কিমান হ'ব এইটো ওপৰত 3 গুচি যাব আৰু তলত আহিব কি 4টো 3 ভাগৰ 4টো কি হৈ যাব 4 ভাগৰ 3 প্ৰতিক্ৰমটো হ'ল তো এতিয়া আকৌ সেই পূৰণৰ নিয়ম আহি গ'ল তো পূৰণৰ নিয়মতে আমি কাটাকাটি কৰিব পাৰোঁ বা পূৰণ কৰি কেনেও কাটাকাটি কৰিব পাৰোঁ তো যিকোনো এটা কৰিলেই হ'ল আৰু তোমালোকে 4 ৰে প্ৰথমতে 12 কাটিব পাৰা 4 3 গুণ কিমান হয় 12 তলত কিমান থাকিব এইটো 4 ৰে 4ক একবাৰ যাব হৰণ তো এইখিনি হ'ল কাটাকাটি কৰা এতিয়া আমি নেক্সট নিয়মটো কি আছিলে যিখিনি পূৰণ আছিলে পূৰণখিনি আমি লিখিব লাগে তো 3 ৰে আমি 3 পূৰণ কৰি লিখিব পাৰোঁ গতিকে 3 * 3 আৰু তলত কি আহিব এইটো অনলি 1 এইটো পূৰণৰ নিয়ম আছিলে এনেকুৱা অখণ্ড সংখ্যাৰ লগত ভগ্নাংশ পূৰণ কৰাৰ নিয়মটো তো সেই নিয়মটো ইয়াতে এপ্লাই কৰিছোঁ তো 3 3 গুণ কিমান হ'ব ওপৰত 9 আৰু তলত থাকিব কিমান 1 এতিয়া 1 ভাগৰ 9 লিখা আৰু 9 লিখাটো যিহেতু এটাই অৰ্থ গতিকে আমি উত্তৰটো কি লিখিছোঁ 9 তো মই সেইকাৰণে তোমালোক আৰম্ভণিতে কৈছোঁ যে কি ভগ্নাংশৰ হৰণ শিকাৰ আগতে আমি কি শিকিব লাগিব ভগ্নাংশৰ পূৰণটো আমাৰ ক্লিয়াৰ হ'ব লাগিব তো সেইকাৰণে মই তোমালোকক ভগ্নাংশৰ পূৰণৰ ভিডিঅ'টো চাই ল'ব দিছোঁ তাৰপিছত ভগ্নাংশৰ হৰণটো একদম সহজে কৰিব পাৰিবা তো এনেকুৱা আৰু এটা উদাহৰণ লৈ লৈছোঁ মই ধৰা হ'ল কিমান আছে এইবাৰ আমাৰ 5 আছে 5 হৰণ কিমান আছে আমাৰ এইটো 9 ভাগৰ 10 আছে তো এইটো আমি হৰণ কৰিব লাগে এতিয়া 5 হৰণ 9 ভাগৰ 10 তো এইটো নিয়মটো একেই নিচিনা যে প্ৰথমতে যিটো সংখ্যা আছে সেইটো কেতিয়াও কি হয় চেঞ্জ নহয় গতিকে চেঞ্জ নহয় যেটো 5 5 থাকিব হৰণ চিনটো কি লিখিব লাগিব এবাৰ পূৰণ চিন লিখিব লাগিব আৰু তলত যিটো ভগ্নাংশ আছে যিটো শেষত সেই মানে হৰণ চিনৰ পিছত যিটো ভগ্নাংশ আছে সেইটো কি লিখিব লাগে আমি প্ৰতিক্ৰমটো লিখিব লাগে তো প্ৰতিক্ৰমটো লিখিলে কিমান হ'ব এইটো 10 ভাগৰ 9 হয় এটা কাটাকাটি কৰিব পাৰিলে আমি কাটাকাটি কৰিম তো 5 ৰে যেহেতু 10 কাটিব পাৰোঁ আমি কিমান পাৰ যায় 5 2 গুণ 10 তো ইয়াতে থাকিব কিমান 1 5 ৰে 5 একবাৰ হৰণ যায় তো আমি কি হ'ব এতিয়া ওপৰত 1 * 9 থাকিব ওপৰত হয়নে আৰু তলত থাকিব কিমান আমাৰ অনলি 2 এইটো নিয়ম আছিলে তো পূৰণ কৰিলে কিমান হ'ব এতিয়া 9 গুণ 9 আৰু তলত থাকিব কিমান 2 তো এইটো 2 ভাগৰ 9 হ'ল তো লঘিষ্ঠ আগত যেহেতু আমি নিব নোৱাৰোঁ গতিকে আমি এইটো কি কৰিম অপ্ৰকৃত ভগ্নাংশত আছে তাক আমি মিশ্ৰ ভগ্নাংশলৈ নি থ'ম তো মিশ্ৰ ভগ্নাংশ নিলে কিমান হ'ব 4 সমস্ত 2 ভাগৰ 1 হৈ গ'ল তো এনেকৈ তোমালোকে ধুনীয়াকৈ এটা অখণ্ড সংখ্যাক যদি ভগ্নাংশৰে হৰণ কৰিব লাগে এই নিয়মটো তোমালোকে ব্যৱহাৰ কৰি কেনে ধুনীয়াকৈ কৰিব পাৰিবা এতিয়া মই এটা বেলেগ এটা আৰু কেইটামান উদাহৰণ লৈছোঁ চাবাচোন এবাৰ যে ধৰা হ'ল আমাৰ এবাৰ আছে কিমান 13 হৰণ কিমান আছে 6 ভাগৰ 1 আছে ধৰা হ'ল এবাৰ তো এইবাৰ কিমান হ'ব এতিয়া তো এই 1 থাকিলে যদি ভগ্নাংশটোৰ লবটো 1 থাকে তেনেহ'লে কি হ'ব চাবাচোন যে 13 আছে 13টো তোমালোকে 13 লিখি দিবা হৰণ চিনটো কি লিখিম আমি পূৰণ লিখি দিম আৰু 6 ভাগৰ 1ৰ প্ৰতিক্ৰম কি হ'ব এবাৰ 1 ভাগৰ 6 হ'ব হয়নে এটা 6 ভাগৰ 1ৰ প্ৰতিক্ৰম ওলোটাকৈ লিখিলে 1 ভাগৰ 6 আৰু 1 ভাগৰ 6 অৰ্থটো কিমান হয় সদায় 6 হয় মানে তাৰ মানে কি যে 1 ৰে 6 হৰণ কৰিব লাগে আৰু 1 ৰে 6 হৰণ কৰিলে কি থাকিব উত্তৰটো 6 মানে ভগ্নাংশ এটাৰ হৰটো যদি 1 থাকে তেনেহ'লে আমি সেই 1টো নিলিখিলেও কথা নাই ঠিক আছে
তো আমি এই 1টো যেটো লিখিছো এইটো আমি নিলিখিলেও হয় আমাৰ কি হয় ভুল নহয় গতিকে আমি ডাইৰেক্ট কি লিখিব পাৰো এতিয়া 13 * 6 লিখিব পাৰো আৰু 6 ৰ কিমান হ'ব আমাৰ হেতু উত্তৰ লিখি দিলে হৈ যাব তো এটো কিমান হ'ব এটো 78 তো তোমালোকে যদি ভগ্নাংশ এটা হৰণ কৰিব দিছে আমাক আৰু হৰণ কৰিব দিতে দেখিছে যে ভগ্নাংশটোৰ আমি পুৰণৰ নিয়ম কৰাৰ পিছত লবটোত 1 আহিছে তেনহলে তোমালোকে সেই লবটো বাদ দি কেনে ডাইৰেক্ট ওপৰ যেটো লিখা আছে হেতু পূৰণ কৰি দিলে উত্তৰটো হৈ যায় বুজি পালা এবাৰ নেক্সট আৰু এটা লৈছো এবাৰ আমি কি লৈছো যদি আমি 1 ক হৰণ কৰিব লাগে ঠিক আছে 1 হৰণ যিকোনো আছে ধৰা হল 7 ভাগৰ 8 লিখা আছে 1 হৰণ 7 ভাগৰ 8 তো একক যদি ভগ্নাংশৰে হৰণ কৰিব লাগে যিকোনো এটা ভগ্নাংশৰে তেনেহলে কি হ'ব উত্তৰটো তোমালোকে একদম সিম্পল এটো মনত ৰাখিবা যে কি 1 এটো হৰণটো পূৰণ আৰু এটো উলটি যাব নিয়মমতে যদি আমি কৰিব যাও তেনেহলে এনেকুৱা হ'ব হয় নাই হৰণ চিনটো পূৰণ চিন দিব লাগে পিছৰ ভগ্নাংশটো আমাৰ উলটি যায় কলে কি হ'ব এটো 8 ভাগৰ 7 হ'ব তো এটো কৰিলে কি হ'ব এতিয়া একেৰে এটো পূৰণ কৰিলে কিমান হ'ব 7/8 হ'ব হয় না 7 * 7 আৰু 8 * 8 গতিকে উত্তৰটো একেই থাকিব তো একৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে কি হয় উত্তৰটো সেই সংখ্যাটোৱে থাকে যেহেতু গতিকে তোমালোকে মনত ৰাখিবা যদি একক যদি কিবা ভগ্নাংশৰে হৰণ কৰিব লাগে তাৰ উত্তৰটো সদায় যেটো আমাৰ সেই ভগ্নাংশটো যেটো আছে সেই ভগ্নাংশটোৰ কি হয় প্ৰতিক্ৰমটো লিখিলে উত্তৰটো হৈ গল 7/8 হয় না আমাৰ উত্তৰটো 7/8 পাইছিল শেষত হয় নাই গতিকে তোমালোকে এইটো বস্তু মনত ৰাখিবা যে যদি 1ক কোনো এটা ভগ্নাংশৰে হৰণ কৰিব লাগে তেনেহলে উত্তৰটো কি হৈ যায় সেই ভগ্নাংশটোৰ প্ৰতিক্ৰমটোৱে হ'বগে গতিকে তোমালোকে এইটো হৰণ নকৰি কেনে ডাইৰেক্ট লিখি দিলে উত্তৰটো হৈ যাব তো আমি এতিয়া 2 নম্বৰ পইণ্টটো শিকিলো যে ভগ্নাংশ এটা কিহেৰে হৰণ কৰিব লাগে অখণ্ড সংখ্যা এটা ভগ্নাংশৰে হৰণ কৰা নিয়মটো আমি শিকিলো নেক্সট 3 নম্বৰ যেটো আছিল ভগ্নাংশক অখণ্ড সংখ্যাৰে হৰণ কৰিব লাগে এবাৰ উলটাটো আমি কেনেকৈ কৰিব লাগে হেতু চাবা যে ভগ্নাংশ এটা কি কৰিব লাগে এবাৰ অখণ্ড সংখ্যাৰে হৰণ কৰিব লাগে তোমাক এক্সাম্পল লৈ লৈছো এটা যে কিমান 1/2 সৰি 1/6 আছে এইটো মই আমাৰ কিমান আছে এটো 1/6 আছে আৰু 1/6 ক আমি হৰণ কৰিব লাগে কিহেৰে ধৰা হল 2 ৰে এবাৰ এটো কি হৈ আছে আমাৰ ভগ্নাংশ আৰু এটো আমাৰ কি হৈ আছে এবাৰ অখণ্ড সংখ্যা এবাৰ অখণ্ড সংখ্যাৰে ভগ্নাংশক হৰণ কৰিম তো ইয়াৰ নিয়মটো কি হ'ব একেই নিয়ম যে আমি কি কৰিব লাগিব প্ৰথমতে 1/6 যেটো হৰণ চিনৰ আগত যেটো সংখ্যা আছে হেতু আমি কেতিয়াও চেঞ্জ কৰিব নালাগে একো লিখিব নালাগে যেটো যেনেকৈ আছে তেনেকৈ লিখি দিয়া হৈ গল এই হৰণ চিনটো আমি কি দিম এতিয়া পূৰণ চিন দিলে 2 যেটো আছে 2 প্ৰতিক্ৰম লিখিব লাগিব আকৌ হয় নাই তো 2 প্ৰতিক্ৰম লিখিলে কি হ'ব এতিয়া 2 প্ৰতিক্ৰম মানে কি যে 2 আছিল তাৰ উলটাটো তো 2 লিখা মানে কি ইয়াৰ তলত আমি 1 থকা বুলি ভাবি লও হয় না 2 তলত 1 আছে আৰু এইটো উলটাকে লিখিলে কি হ'ব আমাৰ এইটো উলটাকে লিখাৰ লগে লগে 2/1 বুজি পালা যে আমি অখণ্ড সংখ্যা এটা লিখিছো মানে কি তাৰ তলত 1 এটা আছে বুলি ভাবি লও হয় না গতিকে সেই 1টোৰে আকৌ যদি আমি প্ৰতিক্ৰম লিখিব লাগে 1টো ওপৰত গুচি যাব হৰটো লব হৈ যাব যেহেতু গতিকে এইটো উলটাকে লিখা মানে কি হ'ব আমাৰ 2/1 বা 1/2 তো গতিকে 2টো আমি লিখিলে কি লিখিম এতিয়া 1/2 তো এটো আমি এটো নিয়ম মতে কৰি দিয়া 1 গুণ কিমান হ'ব ওপৰত 1 আৰু তলত 6 গুণ 12 যেটো 2 ৰে আমি 6 কাটিব নোৱাৰো কাৰণ হৰে আৰু হৰে আমি কেতিয়াও কাটাকাটি কৰিব নোৱাৰো তো আমাৰ উত্তৰটো কিমান পালো এতিয়া 12/1 বুজি পালা তো যদি গোটা সংখ্যাৰে আমি বা অখণ্ড সংখ্যাৰে হৰণ কৰিব লাগে তেনেহলে কি হ'ব সদায় সেই অখণ্ড সংখ্যাটোৰ প্ৰতিক্ৰমটো কি হ'ব যে 1 লিখি কেনে সেই সংখ্যাটো লিখিব লাগিব যদি a থাকে 1/a হ'ব যদি b থাকে 1/b থাকিব যদি 1/b যদি 3 থাকে কি হ'ব 1/3 যদি 4 থাকে 1/4 তো তেনেকৈ যি সংখ্যা থাকে 1 সেই সংখ্যাটো লিখিলে তাৰ কি হ'ব হেতু প্ৰতিক্ৰম হৈ যাব তোমাৰ আৰু এটা এক্সাম্পল লৈছো চাবা ধৰা হল এবাৰ আমাৰ আছে 5 আছে আৰু 8 আছে 5/8 এটা ভগ্নাংশ লিখা আছে আৰু হৰণ আমাৰ কিমান আছে এবাৰ 15 আছে ঠিক আছে 5/8 ডিভাইডেড বাই 15 তো ইয়াতে প্ৰথম যেটো ভগ্নাংশ আছে হেতু আমি কেতিয়াও চেঞ্জ কৰিব নালাগে তো এটো আমাৰ কি হ'ব এনেকৈ থাকি যাব আৰু হৰণ চিনটো আমি কি চিন দিব লাগে পূৰণ চিন নেক্সট কি আছে 15 আছে 15 টো আমি কি লিখিম এতিয়া 15 টো আমি প্ৰতিক্ৰমটো লিখিব লাগিব যেটো অনন্য আছে প্ৰতিক্ৰমটো তো কিমান হ'ব এতিয়া 1/15 হ'ব বুজি পালা 15 ৰ প্ৰতিক্ৰম কিমান 1/15 এই নিয়মটো চাব গলে যে a ৰ প্ৰতিক্ৰম কিমান আছিল আমাৰ 1/a আছিল b হলে 1/b তো 15 হলে কি হ'ব 1/15 এতিয়া আমি পূৰণ কৰাৰ নিয়মটো কৰিম তো কাটাকাটি কৰিব পৰা যেহেতু আছে গতিকে কাটাকাটি কৰি দিও 5 ৰে 15 কিমান বাৰ যায় 5 3 গুণ 15 আৰু 5 ৰে 5 কিমান বাৰ যায় 1 বাৰ গতিকে আমি কি থাকিব ওপৰত থাকিব 1 * 1 তলত থাকিব কিমান 8 * 3 তো পূৰণ কৰিলে কিমান হ'ব এটো 1 গুণ 1 8 3 গুণ কিমান হ'ব এটো 24 হৈ গল তো আমাৰ এতিয়া ভগ্নাংশৰে হৰণ কৰা হৈ গল ভগ্নাংশক আমি অখণ্ড সংখ্যাৰ ভগ্নাংশৰে হৰণ কৰিলো এবাৰ শিকিলো আমি কি অখণ্ড সংখ্যাৰ ভগ্নাংশ কেনেকৈ কৰিব লাগে হেতুও শিকিলো তো ভগ্নাংশ তোমালোকে মেইনলি এইখিনি বস্তু শিকিলে হৈ যাব যেহেতু লঘিষ্ঠ আকাৰলৈ নিয়াটো আমাৰ ভগ্নাংশ শিকিছোৱে অলৰেডি তো হেতু আৰু ভগ্নাংশৰ হৰণত আমি নিশিকো তো
তোমালোকে যদি ভগ্নাংশৰ হৰণ শিকিবলৈ গৈ আছা তোমাৰ ভগ্নাংশৰ হৰণ অংক কৰিব গৈ আছা তোমালোকে এই তিনিটা যদি নিয়ম জানা তেনেহ'লে অতি সহজে কৰিব পাৰিবা মই আকৌ কৈছোঁ ভগ্নাংশৰ হৰণটো জনাৰ আগতে তোমালোকে সদায় কি কৰিব লাগিব ভগ্নাংশৰ পূৰণটো ভালকৈ শিকিব লাগিব আৰু পূৰণটো জানিলে ভগ্নাংশৰ হৰণটো একদম সহজে কৰিব পাৰিবা তো আমাৰ এইটো ভিডিঅ'ত মই এইখিনি আলোচনা কৰিলোঁ ইয়াৰ পিছৰ ভিডিঅ'ত মই নেক্সট আৰু এটা টপিক লৈ আহি যাম তো তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু আমাৰ যিটো চেলেঞ্জ আমি লৈছোঁ সেই চেলেঞ্জটো 30 দিন তোমালোকে কণ্টিনিউ কৰিবা একদম ধুনীয়াকৈ গণিতৰ বেছিক যিখিনি তোমালোকৰ প্ৰব্লেম আছিলে একদম সহজে ক্লিয়াৰ কৰিব পাৰিবা তো আজিলৈ ধন্যবাদ আৰু নেক্সট আহি আছোঁ আকৌ এটা ভিডিঅ' লৈ কিনে